এতিয়া বহাই দিম মই পায়স অকণমান ভোগ চাউল আছে ভোগ চাউলৰে বনাম গেছটো অন কৰি ল'লোঁ এতিয়া বহাই দিছোঁ চাউলখিনি মানে আধা ঘণ্টামান আগতে তিয়াই থৈ দিছিলোঁ আধা ঘণ্টা 1 ঘণ্টামান আগতে এতিয়া সোনকালে ভাল হ'ব নৰম হ'ব আগতে চাউলখিনি মই কুকাৰত সিদ্ধ কৰি লওঁ তাৰপিছত আনটা পাছত মই গাখীৰ দি কিনে ধুনীয়াকৈ পগাই লওঁ এয়া গাখীৰ গৰম দিছোঁ মই সোৱাদ অনুসৰি চেনি যাক যিখিনি মিঠা লাগে সেইখিনি দি দিব মই বেছি মিঠা খাই ভাল নাপাওঁ এইখিনি কুকাৰত সিজাই লোৱা চাউলখিনি মই এতিয়া এইটো ইয়াতে গাখীৰ দি দিম এনেকৈ দি দিম ভাতখিনি মোৰ আগতে সিজি দিছে এতিয়া মাছ গাখীৰৰ লগত মিলাইছোঁ গাখীৰখিনি অলপ শুকালে নমাই দিম আৰু ধুনীয়াকৈ উতলি আছে অলপ ডাঠ হ'লে নমাই দিম আৰু